হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি সেইসকলৰ বাবে মই ক'ব বিচাৰিছোঁ যে যিসকলে ব্যৱসায় কৰিম বুলি ভাবি আছে, কিয়নো ব্যৱসায় ইজ দ্য বেষ্ট প্ৰফেশ্যন, বিজনেছটো হ'ল বেষ্ট প্ৰফেশ্যন হয়, কিয়নো বিজনেছত বহুত আনলিমিটেড ইনকাম কৰিব পাৰি। কেতিয়াবা আপ ডাউন থাকে, কিন্তু পেচেঞ্চ থাকিব লাগিব, ধৈৰ্য থাকিব লাগিব, আৰু বিজনেছত আপোনাৰ ইফাল ইফাল কৰিব পাৰি। আৰু বিভিন্ন ধৰণৰ বিজনেছ আছে, ঠিক তেনেধৰণৰ বিভিন্ন ধৰণৰ ফাৰ্মিং, ধৰক ব্ৰইলাৰ ফাৰ্মিং আৰু ধৰক ডাক ফাৰ্মিং, এই গোটেইখিনি ফাৰ্মিংবোৰ আমি এটা প্ৰফেশ্যন হিচাপে ল'ব পাৰোঁ। আমি ভাবোঁ যে বিজনেছ কৰিব বহুত টকা লাগে, হয় টকা লাগে, কিন্তু আমি সৰু বিজনেছো কৰিব পাৰোঁ। ধৰক কম বাজেটত আমি কিছুমান বহুত ধৰণৰ বিজনেছ কৰিব পাৰোঁ, আৰু সময় লাগিব, কাৰণ যিকোনো বিজনেছ কৰিবলৈ পটককৈ আমি ওপৰলৈ যাব নোৱাৰোঁ, কিয়নো আমি ভাবোঁ যে বিজনেছ কৰিলে পটককৈ ধনী হ'ব বিচাৰোঁ, সেইটো ভুল। অন্ততঃ 5 বছৰ 4 বছৰ তেনেকৈ ৰখিব লাগিব, তেতিয়াহে ভাল এটা বিজনেছ নিশ্চয় গ্ৰ' হ'ব পাৰিব। গতিকে আমি বিশেষকৈ, কিয়নো আমি বেছি চাকৰিৰ পাছত দৌৰি থাকোঁ, চাকৰি পালে একচুৱেলি ল'ব লাগে, কিন্তু বেয়া নহয়, কিন্তু এজ এ অপশ্যন আমি বিজনেছটো ৰাখিব লাগে, কিয়নো যিহেতু বিজনেছ আমি নিজৰ ঠাইতে কৰিব পাৰোঁ খুব কম বাজেটত, এয়াই হ'ল। আৰু ঠিক তেনেধৰণৰ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।